কবিরাজ কবি কিশোর বড়ো জুলুঙাত বনপাত শিপাৰ সংমিশ্ৰিত আখৰি খেলেঙি মুখত গুজি পিতাকে সপি দিয়া মায়াঙৰ আহুতি বুৰঞ্জী পাঁচটা কৰিৰে যেন ৰোধ কৰিব মৃত্যুৰ ঘড়ী গ্ৰহণীৰ গ্ৰহেটানি শিপৈলৈ নিব খোজা গয়াৰ ভাৰসা নতহিৰ কৰি কপালৰ স্পষ্ট ৰেখা ধোৱাই ধৰা চকুত অভিজ্ঞতাৰ পুৰত কথা সন্ধিয়াৰ চোতালত বিৰাট বহি বানবাতিৰ ফিকা চাহত শোহা মাৰি কয় বোলো দেহা থাকিলেহে বেহা নৰাণৰ পুতেকৰ গাত কিনো লাগিল লেঠা ৰৌজাল বৌজাল পৰিয়ালটোৰ ধনে জনে নৰিয়া মুখে মুখে কিছু গুজব চৰ্চা অলৌকিক আজব কথা নামঘৰৰ চোতালত বহিল উত্তপ্ত মেঘ খেলৰ খেলত কবিৰাজৰ এঘৰীয়া যেন নৰিয়া পৰিয়ালৰ ৰগীয়া হোৱা ৰাতি দুপৰতো গৈ বিঢেকীয়াৰে মনে প্ৰাণে আৰোগ্য কামনা কৰা ৰোগীয়াৰ মূৰত ভৰণ জলপতি দি আলপৈচান ধৰা কবিৰাজ সকলোৰে আছিল বুকুৰ কুটুম এনেকৈ এঘৰীয়া এলাগী হৈও মনত পুহি ৰাখিছিল বুঢ়া ভকতক মাতি এদিন নাম প্ৰসংগ পাতিব নৈবেদ্য আগবঢ়াই দীঘল সেৱাৰে সমাজৰ সামাজিকত সোমাব নভবাকৈয়ে ঘটি গ'লনে বহু ঘটনা বিধাতাৰ বিধি প্ৰবাদ আছে ভবা কথা নহয় সিদ্ধি বাটত আছে কণা বিধি বুঢ়া মেঠাই কয় কপালৰ লিখন নহয় খণ্ডন গৰু ছাগলী হেৰালে মঙলচে সম্ভিদ দিয়া কবিৰাজে ভবা নাছিল এদিন এনেকৈ এটক অমংগলে বক কৰি পেলাব সুযোগো লৰি আছিল কবিৰাজৰ দক্ষিণ দিশে যাত্ৰাত আছিল অশুভ দক্ষিণৰ গাঁৱৰ যি যোৱাৰ ঘৰ ফুৰি আহি এদিন উত্তৰৰ মিতিৰ ঘূৰি বাহিৰৰ জগতখনো চাব আবেলিৰ পোহৰে আন্ধাৰক সম্ভাষণ জনাই গুচি গ'ল কবিৰাজ উভতি নাহিল শুনিছো কবিৰাজৰ চাউলখিনি উখলিল এৰাল দিবলৈ যোৱা গৰখীয়াই ফোপাই জোপাই সম্ভেদ দিলে কবিৰাজৰ ঠিকনা তাৰ পাছত বতাহৰ দেউকাত উৰি ফুৰা খবৰ গল খেকেৰে গাঁওবুঢ়াৰ তৰ্জন গৰ্জন যি হাঁহি কান্ধত লৈ শ্মশানলৈ নিব তাৰেই লাগিব জগৰ ভাবিব নোৱাৰা এখন ছবি নৈ পাৰৰ মেটেকানিত বাজি থাকিল শেষ সংগী নিথৰ চিৰাচৰি ধনাতন ভংগী সেই ৰাতিৰ পৰাই গাঁওখন নৰিয়া পাতিল কবিৰাজৰ জীৱন দৰৱেও আৰোগ্য কৰিব নোৱাৰিলে কি হ'ল কোনে কিয় কৰিলে এনে বহু প্ৰশ্ন দুৰাতি থাকিল গাঁওখনৰ লুংলুঙীয়া পাতৰ কেঁকুৰিবোৰত পদূলে পদূলে মুনি তিৰোতা ডেকা গাভৰু কোলাত এমাডিমা কেঁচুৱা কবিৰাজৰ আয়ুস ৰেখা ইমানতে অন্ত পৰে হাবিতলি আদিম সাজ পিন্ধা গাঁও এখন আগুৱাই আহে